আৰু কালি গুৰুত্বপূৰ্ণ বিলখন আছিল আমাৰ ছেবা আৰু আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল এই দুয়োখনক একত্ৰিকৰণ কৰি এখন কৰা এইটো আমি বহুদিন আগতেই ঘোষণা কৰিছিলোঁ আৰু ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ ছেক্ৰেটেৰিয়েটত পূৰ্বৰ যি প্ৰাথমিক শিক্ষা আৰু মাধ্যমিক শিক্ষা দুয়োটা বিভাগ একত্ৰিকৰণ কৰি ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন কৰা হ'ল ঠিক তেনেধৰণে বৰ্তমান আমাৰ দুটা ডাইৰেক্টৰেট চলি আছে কিন্তু এটা সময়ত গৈ দুইটা ডাইৰেক্টৰেট মিলি ডাইৰেক্টৰেট অৱ স্কুল এডুকেশ্যন হ'ব আৰু ঠিক একেধৰণে আমাৰ দুয়োখন ব'ৰ্ডক একত্ৰিত কৰি ব'ৰ্ড অৱ স্কুল এডুকেশ্যন কৰা হৈছে কাৰণ এতিয়া এন ই পি মতে প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ই বিদ্যালয় শিক্ষা গতিকে বিদ্যালয় শিক্ষাক সামৰি যি তাৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা হ'ব যিটো গুৰুত্বপূৰ্ণ পৰীক্ষা এখন বোৰ্ডে পৰিচালনা কৰিব কিন্তু নাইন টেন ইলেভেন টুৱেলভ এই পৰীক্ষা বিদ্যালয়ে পৰিচালনা নকৰে এইটো ব'ৰ্ডেই পৰিচালনা কৰিব আমিতো ষ্টেণ্ড কৰাৰ চাৰ্টিফিকেটখন লৈ কোনেও ক'তো চাকৰি নাপায় ষ্টেণ্ড কৰা চাৰ্টিফিকেটখন লৈ পেলাই কোনো ক'তো নামভৰ্তি নাপায় অসমত ষ্টেণ্ড কৰিছে এইটো বুলি লৈ আই আই টি মাদ্ৰাছে এডমিশ্যন নিদিয়ে বা আই আই টি মুম্বাইতো এডমিশ্যন নিদিয়ে গতিকে ইয়াৰ কোনো গুৰুত্ব নাই সেইটোৱে আমি এটা অসমত বিশেষ এটা মানে যেনে এটা সামাজিকভাৱে স্বীকৃত কিন্তু কোনো চৰকাৰীভাৱে কোনো বিদ্যায়িক ক্ষেত্ৰত ভাৰতবৰ্ষৰ পৃথিৱীৰ কোনো অনুষ্ঠানে এই ষ্টেণ্ডটোক স্বীকৃতি নিদিয়ে গতিকে স্বীকৃতি নিদিয়া বস্তু এটা জীয়াই ৰাখিলা আপুনি এজন উৎসাহিত হোৱাৰ বিপৰীতে ই কিমান হাজাৰজনক অনুসাহিত কৰে কিমান হাজাৰজনক নিৰাশ কৰি দিয়ে কাৰোবাক আনকি এতিয়া যিটো প্ৰৱণতা কাৰোবাক মানে যে আমি আৰু নপঢ়ুৱৈ কাৰোবাক আত্মসননৰ ফালেও প্ৰেৰিত কৰে গতিকে এজন উৎসাহিত হয় এটা পৰিয়াল উৎসাহিত হয় সেইটোতকৈ কিমান পৰিয়াল অনুৎসাহিত হয় সেইটোতো আমি গুৰুত্ব দিয়া উচিত নহয় পুৰস্কাৰটো আপুনি দিব লাগিব পুৰস্কাৰ যিটো পুৰস্কাৰ কামত আহে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ